এবাৰ পূজা জীৱনত দেখা আটাইতকৈ দুখৰ পূজা বুলি ক'লেও ভুল নহয়। সেই উৎসাহ নাই, মাৰ ওচৰত মাত্ৰ সেৱা কৰিবলৈ আহিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে এই দুখ দুৰ্গতি যি কষ্টৰ বছৰটো আছিল এই বছৰ, সেইবোৰ যাতে নাশ কৰে ভগৱানে, সকলোৰে বাবে যাতে আহিব লগা সময়বোৰ সুন্দৰ হৈ উঠক। জাগীৰোডলৈ আহিছোঁ, এইকেইদিন কামাখ্যালৈ গৈছোঁ আৰু জাগীৰোডৰ নিজৰ মানুহখিনিক মাত লগাবলৈ চেষ্টা কৰিছোঁ। ইয়ালৈ আহি আটাইতকৈ ভাল লগা কথাটো হ'ল যে সকলোৱে খুব সুন্দৰকৈ ক'ভিড প্ৰট'কল মানি, চেনিটাইজাৰ ইউজ কৰি, মাস্ক ব্যৱহাৰ কৰি সুন্দৰকৈ পূজা উপভোগ কৰিছে। আপোনালোকলৈ অনুৰোধ সকলোৱে যাতে এইসমূহ মানি নিজকে সুৰক্ষিত কৰি ৰাখে। আমাৰ পৰিয়ালৰ তৰফৰ পৰা এইবাৰ পূজাত 30,000 মাস্ক এই মণ্ডপসমূহত ভগাই দিবলৈ চেষ্টা কৰিছোঁ, যাতে সকলোৱে নিৰোগী হৈ সুস্থ হৈ এই পূজা উপভোগ কৰে। পুনৰবাৰ আপোনালোকৰ জৰিয়তে সকলোৱে পূজাৰ শুভেচ্ছা জনাইছোঁ।